নমস্কাৰ বন্ধু বান্ধৱীসকল পোনপ্ৰথমে এছামিজ জিকিলে চেনেললৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত অসম স্বাস্থ্য বিভাগৰ ডিএমই গ্ৰেড 3 and 4 এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ বিজ্ঞানৰ কেইটামান প্ৰশ্ন লৈ আহিছোঁ যিবোৰ প্ৰশ্ন অসমত হ'বলগীয়া সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটোত যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্ৰথম প্ৰশ্নটো হ'ল পোহৰৰ প্ৰতিসৰণৰ সূত্ৰ কোনে আৱিষ্কাৰ কৰিছিল উত্তৰ অপশ্যন বি স্কেল নেক্সট কুৱেশ্যন গ্লাইক'জেন ক'ত সঞ্চিত হয় উত্তৰ অপশ্যন চি যকৃতত পিছৰ প্ৰশ্নটো হ'ল তলৰ কোনটো গ্ৰন্থি আমাৰ শৰীৰত হাইড্ৰক্লৰিক এচিড নিঃসৰণৰ লগত জড়িত উত্তৰ অপশ্যন চি পাকস্থলী গ্ৰন্থিৰ লগত নেক্সট কুৱেশ্যন মস্তিষ্কৰ একেবাৰে ওপৰৰ বৃহৎ অংশ কি বোলে উত্তৰ অপশ্যন বি গুৰু মস্তিষ্ক পিছৰ প্ৰশ্নটো হ'ল মস্তিষ্কৰ কোন অংশই শৰীৰৰ ভাৰসাম্য ৰক্ষা কৰে উত্তৰ অপশ্যন এ দেহৰ অংশই পিছৰ প্ৰশ্নটো হ'ল ঘ্ৰাণ সংবেদন কি উদ্দীপনাৰ দ্বাৰা সৃষ্টি হয় উত্তৰ অপশ্যন বি নাকত নেক্সট কুৱেশ্যন স্বাদ সংবেদন কেই প্ৰকাৰৰ উত্তৰ অপশ্যন বি 4 প্ৰকাৰৰ নেক্সট কুৱেশ্যন কলেৰা বেমাৰ বিয়পিব পাৰে অপশ্যন দি আছে মহৰ দ্বাৰা মহ আৰু মাখিৰ দ্বাৰা দূষিত পানী আৰু খাদ্যৰ দ্বাৰা বায়ুৰ দ্বাৰা ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন চি দূষিত পানী আৰু খাদ্যৰ দ্বাৰা পিছৰ প্ৰশ্নটো হ'ল কি বস্তুত ফচফেট আটাইতকৈ বেছি পোৱা যায় উত্তৰ অপশ্যন চি হাড়ত নেক্সট কুৱেশ্যন ছাল চকু আৰু নখ হালধীয়া পৰাটো তলৰ কোনবিধ বেমাৰৰ লক্ষণ উত্তৰ অপশ্যন ডি জণ্ডিচ নেক্সট কুৱেশ্যন এটা দ্ৰৱই ৰঙা লিটমাচ নীলা কৰিছে ইয়াত পিএইচ হ'ব পাৰে উত্তৰ অপশ্যন ডি 10 নেক্সট কুৱেশ্যন কঠিন পানী কোমল কৰাৰ কাৰণে ব্যৱহাৰ কৰা ছডিয়াম মৌলটোৰ নাম কি উত্তৰ অপশ্যন এ কাপোৰ ধোৱা ছ'ডা পিছৰ প্ৰশ্নটো হ'ল অজীৰ্ণতাৰ চিকিৎসাৰ বাবে তলৰ কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয় উত্তৰ অপশ্যন চি অম্ল নাশক নেক্সট কুৱেশ্যন পানীত দ্ৰৱীভূত সাৰকক কোৱা হয় উত্তৰ অপশ্যন ডি খাৰ পিছৰ প্ৰশ্নটো হ'ল তলৰ কোনবিধ ঘ্ৰাণেন্দ্ৰিক সূচক তলত অপশ্যন দি আছে হালধি লিটমাছ পিঁয়াজ ৰঙা বন্ধাকবিৰ পাত ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন চি পিঁয়াজ নেক্সট কুৱেশ্যন তলৰ কোনবিধ এবিধ প্ৰাকৃতিক সূচক নহয় ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন চি মিথাইল অৰেঞ্জ পিছৰ প্ৰশ্নটো হ'ল বৰাক্স উৎপন্ন কৰিবলৈ ব্যৱহাৰ হোৱা ছডিয়াম যৌগবিধ হ'ল ছডিয়াম হাইড্ৰক্সাইড কাপোৰ ধোৱা ছ'ডা বেকিং ছ'ডা
sodium chloride. Here, correct answer is option B, copper dhoa soda. Next question, acid porokhonor pH manor porikhor. Uttor, option C, 5.6 koi kom. Next question, chloro alkani poddhotit utponno hoy. Option D ache sodium hydroxide, chlorine, hydrogen, oporo ataiketa. Yeah, correct answer hole, option D, oporo ataiketa. Next question, sodium chloride tolor kon prokritir lobon. Uttor, option A, prokhom. Next question, surat patar hung bindhile tolor konto acid nisrita hoy. Option D ase, acetic acid, citric acid, lactic acid, methionic acid. Yar correct answer hole, option D, methionic acid. Pishar prashnatu hole, panit nimokhar drobor pra panikini aharon kora poddhotito hole. Porisravon, asravon, obokhepon, etaonahoy. Yar, correct answer hole, option B, asravon. Next question, dhanarpra potan, pithokora podhotito hole. Uttor, option A, zora. Next question, puttokotoka, sulfuror, poriman kiman. Uttor, option B, huinno dohomi, huinno huinno, sari, hotankho. Pishar pasantul isu, ammonia, honket ki. Uttor, option A, NH3. Next question, butane, C4H10 or gothon homozozir, honka. Uttor, option A, 2. Last question, mase kihor hohayot, panit, haturibo pare. Tolot option D ase, fulor hohayot, fishar hohayot, ukhahor hohayot, etaona hoy. Yeah, correct answer to hold, option B, fishar hohayot. Please, video to decide halpase, titiahale like, comment, kora logote. Channel to the notun, the tehale, subscribe, kuribuloi, napaharibo.